আজিৰ ভিডিঅ'টোত আমি আপোনালোকক জনাই দিম কিদৰে এটা মোবাইল ডিসপ্লেত দুটা এপ্লিকেশন চলাই থাকিব পাৰে। অৰ্থাৎ আপুনি একেটা সময়ত এটা ডিসপ্লেখনতে ইউটিউবত ভিডিঅ' চাই থকাৰ লগতে একেলগে এই একেখন ডিসপ্লেতে ফেচবুকো কৰি থাকিব পাৰিব বা হোৱাটছএপ ইনষ্টাগ্ৰাম আদি বিভিন্ন আপুনি বিচৰা এপ্লিকেশনটো চলাই থাকিব পাৰিব। বেসিক্যালি আজিৰ ভিডিঅ'টোত আমি আপোনালোকক জনাই দিম Redmi ফোনবোৰৰ বিষয়ে কিদৰে Redmi ফোনবোৰত এটা ডিসপ্লেখনতে এই দুটা এপ্লিকেশন চলাব পাৰি। গতিকে জানোৱা হওক কিদৰে চলাব পাৰি। আহক তেন্তে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। Redmi ফোনবোৰত একেটা ডিসপ্লে দুটা এপ্লিকেশন চলাবলৈ হলে প্ৰথমে আপুনি কোন দুটা এপ্লিকেশন চলাব তাক নিৰ্ধাৰণ কৰি লৈ তাৰে চলাব লগা দুটা এপ্লিকেশনটোৰ এটা এপ্লিকেশন আপুনি অন কৰি ল'ব বা ওপেন কৰি ল'ব। উদাহৰণ হিচাপে মই যেহেতু ইউটিউব আৰু ফেচবুক একেলগে চলাম, গতিকে মই প্ৰথমে উদাহৰণ হিচাপে ইউটিউব এপ্লিকেশনটোকে ওপেন কৰি ল'ম। তাৰপাছত এতিয়া যেহেতু একেটা ডিসপ্লেখনতে ফেচবুকো চলাম, সেয়ে মই এতিয়া এই Redmi ফোনটোৰ ইয়াত দেখা এই লেফট সাইডৰ বুটামটোত ক্লিক কৰিম। এতিয়া চাওক এনেদৰে ক্লিক কৰোঁতে বা টাচ কৰোঁতে চাওক আপুনি দেখা পাইছে যে এই এপ্লিকেশনটো স্প্লিট হৈছে। এতিয়া মই ইয়াত এই ইউটিউব এপটোত অলপ সময় টাচ কৰি থাকিম। তাৰপাছত এতিয়া ইয়াত দেখা পাইছে যে দুটা সৰু বক্স আপুনি ইয়াত নিশ্চয় দেখা পাইছে। এতিয়া মই এই দেখা এই সৰু দুটা বক্স দেখুৱা সিম্বলটোত ক্লিক কৰিম। চাওক এতিয়া আপুনি দেখা পাইছে যে এই বক্স দুটা ক্লিক কৰাৰ লগে লগে ইউটিউব এপটো এটা বক্সৰ ভিতৰত সোমাই গ'ল। এতিয়া মই এই মোবাইলটোত এতিয়া এই মিনিমাইজ বটনটোত ক্লিক কৰিম বা টাচ কৰিম। ইয়াত আপুনি ধ্যান দিব যে আপুনি এতিয়া কেৱল মিনিমাইজ বটনটোতহে ক্লিক কৰিব বা টাচ কৰিব, তাৰ সলনি আপুনি বেক বটনটো কেতিয়াও ক্লিক নকৰিব। চাওক মই এতিয়া এই মিনিমাইজ বটনটোত ক্লিক কৰিলোঁ। এতিয়া চাওক মিনিমাইজ হ'ল গুচি আহিল। এতিয়া তাৰপাছত এতিয়া মই যেহেতু ইউটিউবৰ লগতে ফেচবুকো চলাম, সেয়ে এতিয়া মই ফেচবুকটো ওপেন কৰিম। চাওক মই ওপেন কৰিছোঁ। মই ফেচবুকটো ওপেন কৰাৰ লগে লগে চাওক এতিয়া আপুনি দেখা পাইছে যে একেটা ডিসপ্লেতে দুটা এপ্লিকেশন ৰানিং হৈ চলিবলৈ আৰম্ভ কৰিছে। চাওক ইয়াত আপুনি দেখা পাইছে ওপৰত ইউটিউব আৰু তলত ফেচবুক। গতিকে এতিয়া আপুনি বিচৰা অনুযায়ী এই এপ্লিকেশন দুটা ইচ্ছামতে একেটা ডিসপ্লেখনতে এতিয়া চলাই থাকিব পাৰিব। চাওক এতিয়া মই ওপৰত ইউটিউব চলাই আছোঁ আৰু তলত ফেচবুক চলাই আছোঁ। গতিকে যদি মই বিচাৰোঁ দুটা এপ্লিকেশন এতিয়া মই এই একেটা ডিসপ্লেখনৰ ভিতৰতে চলাই থাকিব পাৰি। চাওক আপুনি ইয়াত নিশ্চয় দেখা পাইছে মই কিদৰে কৰি আছোঁ। গতিকে এনেদৰে আপুনি যদি বিচাৰে তেন্তে Redmi ফোনবোৰত আপুনি এনেদৰে একেটা ডিসপ্লেৰ ভিতৰত দুটা এপ্লিকেশন চলাই থাকিব পাৰি। মই ইয়াত উদাহৰণ হিচাপে ইউটিউব আৰু ফেচবুকটোকে ইয়াত চলাই দেখুৱাইছোঁ। আপুনি যদি বিচাৰে তেন্তে আপুনি ইয়াত অন্য এপ্লিকেশন যেনে হোৱাটছএপ ইনষ্টাগ্ৰাম টিকটক আদিবোৰ এনেদৰে আপুনি দুটাকৈ চলাই থাকিব পাৰিব। গতিকে আপুনি এতিয়া নিশ্চয় বুজি পালে চাগে। ভিডিঅ'টো চাই যদি কিবা এটা কথা শিকিলোঁ বুলি ভাবে তেন্তে আপুনি নিশ্চয় এটা লাইক কৰিব, পৰামৰ্শ হিচাপে আপুনি কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। লগতে এনেকুৱা ধৰণৰ টেকনিকেল ভিডিঅ' চাই থাকিবলৈ আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।